নমস্কাৰ নিকিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছো। আজিৰ ৰেচিপিটো হৈছে সুজিৰ বৰফি। গতিকে আহকচোন চাই লওঁ সুজিৰ বৰফি বনাবলৈ আমাক কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব। সুজিৰ বৰফি বনাবলৈ আমাক লাগিব 1 কাপ সুজি, 2 কাপ গাখীৰ, আধা কাপ ৰুকি লোৱা নাৰিকল, 3 চামুচ চেনি, 2 চামুচ ঘিউ, 1 চামুচ ৰঙালাওৰ গুটি আৰু কেইটামান কাজু। প্ৰথমে সুজিখিনি ভাজি লম। সেয়ে কেৰাহী এখনত 1 চামুচ ঘিউ দি গৰম হ'বলৈ দিছো। ঘিউখিনি 30 ছেকেণ্ড মান গৰম হ'বলৈ দিয়াৰ পাছত এতিয়া সুজিখিনি দিছো। গেছৰ ফ্লেম মই লোতে ৰাখিছো। এতিয়া লো ফ্লেমতে সুজিখিনি কন্টিনিউয়াছলি 3-4 মিনিটৰ বাবে ভাজি লম। সুজিখিনি 3-4 মিনিট মান ভাজি ললো। এতিয়া মই সুজিখিনি এখন কাঁহীত উলিয়াই লৈছো। কেৰাহীখনত আকৌ 1 চামুচ ঘিউ দিছো। ঘিউখিনি অলপমান গৰম হোৱাত গাখীৰখিনি দিছো। গাখীৰখিনি এনেদৰে অলপ সময় হাতেৰে লৰাই থাকিম। গাখীৰখিনিত এতিয়া ইলাইচি কেইটা থেতেলিয়াই দিছো আৰু লগতে ৰঙালাওৰ বীজ, চেনি আৰু ৰুকি লোৱা নাৰিকলখিনি দিছো। ৰঙালাওৰ গুটি অপচনেল হয়, মই পাইছো কাৰণে দিছো। আপোনালোকৰ তাত যদি নাথাকে নিদিলেও হ'ব। ভালদৰে মিহলাই ললো। এতিয়া গাখীৰখিনি আমি অলপ সময় গৰম হ'বলৈ এনেদৰে ৰাখি দিব লাগিব। গাখীৰখিনি গৰম হোৱাৰ পাছত আমি সুজিখিনি দি দিম। গাখীৰখিনি গৰম কৰি ললো। এতিয়া সুজিখিনি দি দিছো। সুজিখিনি গাখীৰখিনিৰ লগত ভালদৰে মিহলাই দিছো। আপোনালোকেও এইদৰে একেৰাহে লৰাই থাকিব, নহলে কেৰাহীত লাগি ধৰিবও পাৰে। দুকাপ গাখীৰে মোৰ এইটো কনসিস্টেন্সি হৈছে। আপোনালোকে যদি ইয়াতকৈ অলপ পনীয়া কৰিব বিচাৰে তেতিয়াহলে আৰু অলপ গাখীৰ এড কৰি দিব। গাখীৰখিনি শুকাই গৈছে। এতিয়া আমি সুজিখিনি নমাই ল'ব লাগিব। এতিয়া কাঁহী এখনত মই অলপমান ঘিউ সানি লৈছো। মই এনে ধৰণৰ কাঁহী ব্যৱহাৰ কৰিছো। আপোনালোকে যিকোনো সমান প্লেট নহলে এনে ধৰণৰ কাঁহীয়ে ব্যৱহাৰ কৰিব পাৰিব। এতিয়া সুজিখিনি নমাই লৈছো। এতিয়া এনেদৰে হাতা এখনেৰে গোটেইখিনি সুজি সমানে কাঁহীখনত বহলাই দিম। এতিয়া সুজিখিনিৰ ওপৰত কাজু আৰু ৰুকি লোৱা নাৰিকল অলপমান দি দিছো। মই কাজু দিছো, আপোনালোকে বাদামো দিব পাৰিব। ওপৰত এতিয়া হেতা এখনেৰে এনেদৰে প্ৰেছ কৰি দিম। সুজিখিনি 5 মিনিট ঠাণ্ডা হ'বলৈ ৰাখি দিছো। তাৰপিছত আপোনালোকক বৰফি কাটি দেখাই আছো। সুজিখিনি ঠাণ্ডা কৰি ললো। এতিয়া মই এনেদৰে সৰু সৰুকে বৰফি কাটি লৈছো। আপোনালোকেও সৰু ডাঙৰ যিকোনো আকাৰতে বৰফিখিনি কাটি ল'ব পাৰিব। এয়া চাওক, আমাৰ সুজিৰ বৰফি ৰেডি হৈ গ'ল। আপোনালোকেও এই সুজিৰে বনোৱা বৰফিৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰক আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। এনে ধৰণৰ যদি নতুন নতুন ৰেচিপিসমূহ পাই থাকিব বিচাৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক নিকিতাস কিচেন আৰু নটিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰক।
পুনৰ নতুন এটা ৰেচিপি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ